35,000 ভোট আছে আমাৰ বঙাইগাঁও সমষ্টিৰ পুৰণি বঙাইগাঁও সমষ্টিৰ আমাৰ বিটিআৰৰ ভিতৰত আহি যায় এই 35,000 ভোটৰ ভিতৰত প্ৰায় 80% ভোট আমাৰ এজিপিৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী বাইদেউৱে পাব এইটো নিশ্চিত কাৰণ সেই এৰিয়াটোত আমাৰ আমি ইউ পি পি এল হিচাপে বহুত বছৰৰ পৰা কাম কৰি আছোঁ আৰু এজিপিও সেই অঞ্চলত কাম কৰি আছে বিজেপিৰো তাতে কৰ্মকৰ্তা কাৰ্যকৰ্তাসকলো আছে গতিকে এই উপনিৰ্বাচনত বি টি চি পাৰ্ডৰ যিখিনি 35,000 ভোট আছে ইয়াৰে 80% ভোট আমাৰ এজিপিৰ প্ৰাৰ্থীলৈ আহিব এইটো নিশ্চিত চাওক হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ যাদুৰ লাঠিটো বহুত দিন আগতে ভাঙি গ'ল এতিয়া মিডিয়াতহে জীয়াই আছে তাতে বাস্তৱত একো নাই আৰু তো সেইকাৰণে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া কোৱা কথাৰ কোনো ভেলু নাই এতিয়া কাৰণ 17 বছৰত লুটি পুটি যি খালে সেই সময়ৰ পৰিৱেশটো মানুহবিলাকক এটা ভয়ভীত যিটো এটা ভয়ানক এটা পৰিস্থিতি আছিলে সদায় সংঘৰ্ষ হয় সদায় হত্যা হিংসা হয় এইবিলাক কথা লৈ পেলাই চবে অতিষ্ঠ হৈছে এইকাৰণে এবাৰ হাগ্ৰামা মহিলাৰীক ৰাইজে আউট কৰিলে আৰু দ্বিতীয়বাৰ ইন হ'বলৈ কেতিয়াও নেদে বি টি চি ৰাইজে চাওক হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই পাৰ্চনেল এটাক কৰাৰ বাহিৰে তেখেতৰ তাত ক'ব পৰা কোনো এজেণ্ডা নাই কাৰণ তেখেতে কোনো কথাই নাজানে এগ্ৰিকালচাৰৰ কথা 10টা সোধক আপুনি আজিয়ে কৈছোঁ মই আপোনালোকক শিক্ষাৰ কথা আপুনি 2টা কথা সোধক আপুনি তাত কিবা বেলেগ বেলেগ চেক্টৰৰ কথা আপুনি সোধক ছ'চিয়েল ফিল্ডত কি হৈ আছে হেল্থ চেক্টৰত কি হৈ আছে ইউথবিলাকৰ ষ্টুডেণ্টৰ প্ৰব্লেম কি হৈ আছে সোধক কোনো কথাই ক'ব নোৱাৰে সেইকাৰণে আজি নহয় আপোনালোকে মই যেতিয়া নিখিল বড়ো ছাত্ৰ সন্থাত আছিলোঁ তেতিয়াও মোক পাৰ্চনেল এটাক কৰিছে আজিও পাৰ্চনেল এটাক কৰিছে চ' কিছুমান ব্যক্তি আছে তেখেতসকলে ভুলক্ৰমে যি ক্ৰমে নহওক কিয় কেতিয়াবা এই সুযোগবিলাক পায় আৰু সেই সুযোগবিলাক সঠিকভাৱে ব্যৱহাৰ নকৰাৰ কাৰণে বা সেই অপৰচুনিটিটো ভালকৈ পাব্লিক ছাৰ্ভিচত লগোৱা নোলোগোৱাৰ কাৰণে পাব্লিকৰ বহুত ক্ষতি হয় তো সেইকাৰণে আজি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই মোক পাৰ্চনেল এটাক কৰিলেও মোৰ একো ক'ব লগা নাই কাৰণ মোৰ তেখেতৰ লগত কোনো টাৰ্গেট নাই তেখেতৰ কথা কোৱা নোকোৱা ক্ৰিটিচাইজ কৰা নোকোৱা ইয়াৰ লগত মোৰ একো কোনো লিংকে নাই মই আহিছোঁ বি টি আৰ অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰা সকলোৰে উন্নয়নৰ কাৰণে সকলোকে নিৰাপত্তা প্ৰদান কৰাৰ কাৰণে আৰু সৰ্বাংগীন উন্নয়ন আৰু যোৱা 30-40টা বছৰত ভাঙি ছিঙি যোৱা আমাৰ সম্পৰ্কবিলাক পুনৰ জীৱিত কৰিবৰ কাৰণে মই ৰাজনীতিলৈ আহিছোঁ গতিকে তেখেতৰ কোৱা কথাবিলাকৰ কোনো ভেলু নাই এইটো হাগ্ৰামা মহিলাৰ দিনত আছিলে যেতিয়া সেই সময়ত বহুত হত্যা হিংসা সংঘৰ্ষ হৈ আছিলে সেই সময়ত হয়তো পুলিচৰ দৰকাৰ আছিলে বা এছ পি ডি চিৰ দৰকাৰ আছিলে আজিৰ সময়ত ইমান শান্তিৰ পৰিৱেশ ইয়াত এছ পি ডি চিৰ কি কাম আছে এছ পি ডি চিয়ে ল' এণ্ড অৰ্ডাৰ চাব তেখেতসকলে আমাৰ উন্নয়নৰ কথা চাব এতিয়া কোকৰাঝাৰৰ ডি চিয়ে আমাৰ মেলেৰিয়া হৈছে মেলেৰিয়াৰ কাম কৰি আছে চিৰাঙৰ ডি চিয়ে মেলেৰিয়াৰ কাম কৰি আছে বেলেগ বেলেগ কাম কৰি আছে এইটো হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ আৰু তেখেতৰ কোম্পানীৰ মনতে আহে আমাৰ মনতো কেতিয়াও নাহেয়ে যে ইলেকশ্যনত যে আমি অ'চি কিবা এটা ক'ব লাগে এছ পিক এটা কিবা ক'ব লাগে আগৰ দিনত আছিল আগত যেতিয়া ইলেকশ্যনলৈ বক্সটো উঠাই লৈ গৈছিলে মাৰিছিলে পিটিছিলে ৰাতি যাই কোনোবা গুলি ফুটাইছিলে এইটো হাগ্ৰামা মহিলাৰ দিনত হৈছিলে চ' সেই সময়ত এছ পি ডি চিৰ দৰকাৰ আছিলে আজিতো কি দৰকাৰ আছে আপোনালোকে কওকচোন ইমান সুন্দৰ কেম্পিং হৈ আছে মানুহ আহিছে গৈছে দিনে ৰাতি চব দলৰ মানুহ কেম্পিং কৰি আছে আৰু তাত কি অসুবিধা আছে চাওক আপোনালোকে খুব ভালকৈ জানে যে হাগ্ৰামা মহিলাৰী কেনেকুৱা মনৰ মানুহ মই একচুৱেলি মই ব্যক্তিগতভাৱে বহুত কথা ক'ব পাৰোঁ তেখেতসকলৰ কথাবিলাক সমাজত উদঙাই দিলে মানুহে ভাল ভাল মানুহে লাজ পাব মানে এই কথাবিলাক সেইকাৰণে ময়ো সেইবিলাক কথা ক'ব নিবিচাৰোঁ কিন্তু কথা হৈছে কি যে অকল চন্দন ব্ৰহ্ম নহয় তেখেতৰ যিবিলাক সতীৰ্থ আছিলে সংগ্ৰামী সতীৰ্থ বহুত সতীৰ্থ তেখেতৰ লগত নাই কাণ্ডাৰীবিলাক বহুত তেখেতৰ লগত আৰু নাই তেখেতে নতুন নতুন বন্ধু কৰি ৰাজনীতিটো চলাই আছে নতুন নতুন টীম বনাই ৰাজনীতিটো চলাই আছে কোনোবা ঠিকাদাৰৰ টীম কিবা টীম বনাই পেলাই আজি চন্দন ব্ৰহ্ম ডাঙৰীয়া যি সময়ত বি এল টি আছিলে তেখেতে তেখেতৰ হৈ মানে তেখেতৰ চবচে ক্লোজ থাকি পেলাই আন্দোলনৰ সময়তে হওক বা আলোচনাৰ সময়তে হওক চব কামটো তেখেতে দায়িত্ব লৈছিলে আৰু পিছত যেতিয়া চৰকাৰ চলিল তেখেতে প্ৰথম ডিপুটি চিফ হ'ল ইয়াৰ পিছত 3 বাৰকৈ মন্ত্ৰী হ'ল বি পি এফৰখন বি পি এফটো শক্তিশালী কৰাৰ কাৰণে
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।